নিজৰ প্ৰাৰ্থীক নহয় বিৰোধীৰ প্ৰাৰ্থীকহে শুভেচ্ছা দিলে মুখ্যমন্ত্ৰীয়ে যিকোনো মূল্যৰ বিনিময়ত মুঠতে ধুবুৰী ধাৰিব লাগে মৌলানা বদৰুদ্দিন আজমল যি প্ৰকাৰে যেনেকৈ হওক আজমল হৰাটো কামনা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজমলক হৰোৱালে ৰকিবুল হুছেনক ভাল পাব হেনো মুখ্যমন্ত্ৰীয়ে সেয়ে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী থকাৰ পিছতো কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনকহে শুভেচ্ছা জনালে মুখ্যমন্ত্ৰীয়ে ৰকিবুল হুছেইন উঠিছে কাৰণে আৰু আমি বৰ বেছি তাতে চেষ্টা কৰা নাই তেখেতৰ প্ৰতি আমাৰ শুভেচ্ছা আছে আজমলক হৰুৱাওক তেখেতে আজমল হাৰিলে আমি ভাল পাওঁ গতিকে ৰকিবুল হুছেইনে যদি আজমলক হৰুৱায় আমিতো আনন্দিত হ'ম গতিকে ৰকিবুল হুছেইন আৰু আজমলৰ যুঁজখনৰ পৰা আমি নিজক আঁতৰাই ৰাখিছোঁ বাৰ চাৰে বাৰ আৰু কেতিয়াবা সেই হিচাপ হৈছেগৈ তেৰ অথবা চাৰে তেৰ এই বাৰ তেৰৰ মাজতেই লুকাই আছে বৃহৎ অংক এইবাৰ ধুবুৰীত কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনক লৈ বিজেপিয়ে কৰিছে নেকি নতুন অংক হলেও বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলাব গোলোকগঞ্জ আৰু বিলাসীপাৰাত অগপৰ প্ৰাৰ্থী জাভেদ ইছলামে ইতিমধ্যে ব্যাপক প্ৰচাৰ অব্যাহত ৰাখিছে ধুবুৰীৰ বিভিন্ন প্ৰান্তত বিপৰীতে কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু AIDFৰ বদৰুদ্দিন আজমলে ভৰিয়েই থোৱা নাই ধুবুৰী সমষ্টিত প্ৰচাৰটো দূৰৰে কথা তিনিবাৰৰ সাংসদ বদৰুদ্দিন আজমলক ভোটাৰে ছাঁটোকে দেখিবলৈ পোৱা নাই ইফালে কংগ্ৰেছ বিধায়ক সোৱাহান আলী চৰকাৰৰ মতে মুখ্যমন্ত্ৰীয়ে ধুবুৰীৰ বাস্তৱ সত্যটো মানি লৈছে অকল এটা দুটা এনেকুৱা নহয় প্ৰায় 5 লাখৰ বেছি ভোটত এইবেলি ধুবুৰী লোকসভাত কংগ্ৰেছ দলৰ প্ৰাৰ্থীজন যে জিকিব এইটো ৰিপৰ্ট আছে কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে এটা কথা লগতে ক'লে বহুত ভাল পালোহেঁতেন যে এইবেলি অকল ধুবুৰী নহয় অসমত বহুত কেইটা লোকসভা এৰিয়াত যে লোকসভাত যে কংগ্ৰেছ দলৰ প্ৰাৰ্থীয়ে জিকিব এইখিনি ক'লে মই ভাবিলোহেঁতেন যে সি গোটেইখিনি সঁচা কথা তুলি ধৰিছে পিছে ৰকিবুল হুছেইন আৰু মুখ্যমন্ত্ৰীৰ পুৰণি বন্ধুত্ব আছে সেয়া সকলোৱে জানে কিন্তু পুৰণি বন্ধুত্ব ধুবুৰীত কামত নাহে বুলিহে ক'লে AIUDFৰ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলামে ৰকিবুল হুছেইন ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া দুয়োজন কংগ্ৰেছত 15 বছৰ কেবিনেট মন্ত্ৰী এই দুয়োজন তৰুণ গগৈ ডাঙৰীয়াৰ হৈ প্ৰশ্নৰ উত্তৰ দিয়ে এই দুয়োজন মানে একেবাৰে তৰুণ গগৈ ডাঙৰীয়াৰ লেফ্ট হেণ্ড ৰাইট হেণ্ড দুয়োজন বন্ধু গতিকে এতিয়া হিমন্ত বিশ্ব তেখেতৰ বন্ধুৰ মানে ভালটো কামনা কৰিছে আৰু কিন্তু জনগণ আচলতে হিমন্ত বিশ্ব কামনা কৰিলেতো নহয় না আচল কামনাটো ধুবুৰীৰ ভোটাৰে কৰিব লাগিব আৰু ধুবুৰী ভোটাৰে বদৰুদ্দিন আজমল চাহাবক লাষ্ট 3 বাৰ তেখেতক বহুত ভোটত জিকাইছে এইবাৰ আৰু বেছি ভোটৰ ব্যৱধানত তেখেতক জিকাব ধুবুৰীত জাভেদ ইছলামৰ হৈ মুখ্যমন্ত্ৰীয়ে চলাব নিৰ্বাচনী প্ৰচাৰ কিন্তু মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ সলনি ৰকিবুল হুছেইনে আজমলক হৰুৱালে ভাল পাম বুলি কিয় ক'লে মুখ্যমন্ত্ৰীয়ে ফলাফললৈ অপেক্ষা কৰক বিপুল বৰ্মনৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট